নমস্কাৰ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল বেজলৈ মই উৎপললৈ স্বাগতম জনাইছোঁ বিশেষকৈ উৎকট গৰমৰ বাবে কামৰূপ মহানগৰ মেট্ৰ'ৰ যিগৰাকী উপায়ুক্ত আছিলে উপায়ুক্তই নিৰ্দেশনা দিছিলে যে শ্ৰেণীকোঠাসমূহ পুৱা চাৰে সাত বজাত আৰম্ভ হ'ব লাগে আৰু আজি সেই বাতৰি পৰিৱেশন কৰিবৰ বাবে গুৱাহাটী মহানগৰীৰ লখৰাৰ বেটকুছি উচ্চ মাধ্যমিক বিদ্যালয়লৈকে আমি আহিছোঁ আৰু ইয়াৰে পুৱা সাত বজাৰ পৰা এচেম্বলি আৰম্ভ হৈছে আৰু চাৰে সাত বজাৰ পৰা ইয়াতে ক্লাছ ষ্টাৰ্ট হোৱা পৰিলক্ষিত হৈছে সতীৰ্থক যদি এই মুহূৰ্তত আপোনাৰ জৰিয়তে বা নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজ জৰিয়তে জনাওঁ যে এই বিদ্যালয়খনৰ বিশেষ কেইটামান গুৰুত্ব আছে প্ৰথম কথা গুৱাহাটী মহানগৰী চৰকাৰী বিদ্যালয়ৰ ভিতৰত আঠশ ছাত্ৰ ছাত্ৰী থকা প্ৰথমখন এইখন বিদ্যালয় সমান্তৰালভাৱে ইয়াৰ ৰিজাল্টৰ যদি ফলাফলৰ কথা কওঁ সকলোতকৈয়ে প্ৰতিবাৰে তেখেতসকলে উচ্চ আসনত থাকিবলৈ চেষ্টা কৰিছে আৰু ইয়াৰে যি পৰিৱেশ অতিথই দেখুৱাইছে যে ইয়াতে কিন্তু এটা প্ৰকৃতি পৰিৱেশো বিৰাজমান কৰিছে এফালে ৰাধাচূড়া আনফালে কৃষ্ণচৰা আৰু এই যি বিদ্যালয়ৰ কৰ্তৃপক্ষ আছে তেখেতসকলৰ প্ৰধান শিক্ষয়িত্ৰীগৰাকীয়ে হওক বা ইয়াৰে ষ্টাফসকলকে হওক সকলোৱে কিন্তু ইয়াতে সমানে কাম কৰা পৰিলক্ষিত হৈছে এই বিদ্যালয়খনৰ প্ৰতিটো শ্ৰেণীকথা যদি নাম চোৱা যায় মহাবীৰ হওক বা ৰসৰাজ হওক তেখেতসকলৰ নামেৰে নামাকৰণ কৰা হৈছে সতীৰ্থ এই মুহূৰ্তৰ দৃশ্য দেখুৱাইছে এইটো হৈছে শ্ৰেণীকক্ষ ওৱান আৰু এইটো ক্লাছ ফাইভৰ ক্লাছ ষষ্ঠমান শ্ৰেণী শ্ৰেণীকথা ইয়াতে দেখুৱালে আৰু সতীৰ্থ এই মুহূৰ্তত দেখুৱাইছে যে ভিতৰত পাঠদান চলি আছে এই মুহূৰ্তত আমি বাহিৰৰ পৰা দৃশ্য দেখুৱাইছোঁ সম্ভৱতঃ ইয়াত গণিতৰ ক্লাছ চলি আছে আৰু সতীৰ্থই দেখুৱাইছে যে এইসকল ছাত্ৰ ছাত্ৰীয়ে এনেদৰে মনোযোগ কৰা পৰিলক্ষিত হৈছে আৰু আনফালে যদি আমি যাওঁ যিসমূহ যিহেতু এইটো এটা অট্টালিকাত এইখন বিদ্যালয় আছে আৰু এইখন চৰকাৰী বিদ্যালয় য'ত চৰকাৰৰ ফালৰ পৰাই হওক বা ইয়াৰে বিদ্যালয়ৰ কৰ্তৃপক্ষ যথেষ্ট কষ্ট কৰি আহিছে আৰু বিদ্যালয়ৰ নামাকৰণসমূহ দেখুৱাইছে এইটো হৈছে লাচিত বৰফুকন কক্ষ ৰুম ব্লক আছে দুটাকৈ বা ইয়াতে যিহেতু কোৱা হৈছে যে এ চেকশ্যন থাকে বি ছেকশ্যন থাকে ইয়াতে বহুকেইটা ছেকশ্যন আছে কাৰণ এই বিদ্যালয়খনত আঠশ ছাত্ৰ ছাত্ৰী আছে বিদ্যালয়গৰাকীৰ প্ৰধান শিক্ষয়িত্ৰী আমাৰ লগত আছে আৰু সমান্তৰালভাৱে যেতিয়া এচেম্বলিত আহিছিলোঁ বা আমি দেখিছিলোঁ যে প্ৰধান শিক্ষক কি ক্ষমা কৰিব শিক্ষকসকল এটা বেলেগ ফালত বহে শিক্ষয়িত্ৰীসকল এটা পৃথককে বহে তেনেধৰণৰ ইয়াতে নীতি নিয়ম আছে আৰু শিক্ষয়িত্ৰী প্ৰধান শিক্ষয়িত্ৰীগৰাকী আছে তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম বাইদেউ আজি কেনেকুৱাকৈ আৰম্ভ হৈছে ক্লাছ আজি আমাৰ ঠিক তেনেকুৱাকৈ যেনেকুৱাকৈ আমাৰ নিৰ্দেশনা জাৰি কৰিছে ঠিক তেনেকুৱাকৈ ছেভেন থাৰ্টিৰ এচেম্বলি শেষ কৰিছোঁ ছেভেন ফৰ্টি ফাইভৰ পৰা ক্লাছ আৰম্ভ হৈছে ৰাতিপুৱা তেওঁলোকৰ যিখিনি আমাৰ নিয়মমতে গুৰু বন্দনা হয় গুৰু বন্দনা কৰা হৈছে গুৰু বন্দনাৰ পিছতে আৰু পিটি দিয়া হয় এক্সাৰচাইজ ডেইলি এক্সাৰচাইজৰ পিছত গুৰু বন্দনা গুৰু বন্দনাৰ পিছত প্ৰাৰ্থনা আৰম্ভ হয় মিউজিক শিক্ষক তেওঁলোকে প্ৰাৰ্থনা পৰিচালনা কৰে আৰু খুব সুন্দৰকৈ প্ৰাৰ্থনা আমাৰ হয় স্কুলত কিমান ছাত্ৰ ছাত্ৰী আছে এই ধান এইটি টু আছে এতিয়া বৰ্তমানলৈকে শাখা আছে আছে তিনিটাকৈ শাখা আছে শৈক্ষ শিক্ষক আছে কিন্তু আমাৰ ছায়েন্সৰ টিচাৰ কম গতিকে অকণমান ছেকেণ্ডাৰী খণ্ডত স্কুল চলাবলৈ অলপ দিগদাৰ দিগদাৰ হয় সেইকাৰণে ছায়েন্সৰ শিক্ষক এজন ৰিটায়াৰ্ড হৈছে তেখেতৰ এপইণ্ট হোৱা নাই নিশ্চয় দিব কিন্তু এতিয়ালৈকে পোৱা নাই অলপ অসুবিধা হৈছে বাৰু নোহোৱা নহয় গৰমেও অলপ গৰমে কৰিছে যদিও আমি ক্লাছত মানে হ'ব এইকাৰণেই দিয়া নাই আমাৰ যিহেতু হেৰি ইউনিট টেষ্ট আহি আছে ওঠৰ জুনৰ পৰা গতিকে মই ক্লাছকেইটা কেনচেল কৰিব দিয়া নাই তথাপিতো লাষ্টৰ ফালে যেতিয়া উৎকট গৰম দুটা বজাত দিছোঁ জেনেৰেলি আমাৰ চাৰে তিনিটাত ছুটী হ'ব লাগে দুটা বজাতে ছুটী দিয়া হৈছে আৰু অভিভাৱক জনোৱা যায় কাৰণ ছিক্সৰ ষ্টুডেণ্টখিনিয়ে অভিভাৱকে লৈ যায় আমি আগতীয়াকৈ জনাই দিওঁ যদি আমি পানীৰ ব্যৱস্থা আপোনালোকৰ পানী ফেন চব আছে আৰু ফেনৰ অকণমান স্পীডটো কমিছিল গোটেইবিলাক হেৰি আমি ইলেক্ট্ৰিচিয়ান মাতি আনি চব ফেন ঠিক কৰাই দিছোঁ যিহেতু মই সোমাওঁ প্ৰত্যেকটো ক্লাছতে ইনস্পেক্ট কৰোঁ কৰি দেখিলোঁ যে হেৰি ফেনবিলাকৰ স্পীডটো কমি গৈছে গতিকে আমি টিচাৰ্ছবিলাকৰ লগত আলোচনা কৰি যি মেনেজমেণ্টত আছে তেওঁলোকৰ লগত আলোচনা কৰি গোটেই ফেনৰ আমি হেৰিবিলাক বদলাই দিয়া হৈছে এতিয়া ধুনীয়াকৈ স্পীডত চলি আছে আৰু পানীৰ বিষয়ে মিটিং পাতিছোঁ আমাৰ ষ্টাফৰ মিটিং পাতি গৈছোঁ যিহেতু তিনি আমি তিনি ঘণ্টাৰ মূৰে মূৰে দুই ঘণ্টাৰ মূৰে মূৰে ল'ৰা ছোৱালীক পানী দিব লাগিব এতিয়া আমাৰ পানী যথেষ্ট হেৰি আছে যদিও আমাৰ ওপৰত ফিল্টাৰ আছে কয়লা শিল বালি ফিল্টাৰ আছে তাৰোপৰি আমি একোৱাগাৰ্ট তেওঁলোকক দিবলৈ চেষ্টা কৰিছোঁ আৰু দিছোঁ ইতিমধ্যে পৃথকে পৃথকে বহা দেখিছোঁ অঁ তাৰমানে আমাৰ টিচাৰ্ছ যিহেতু বেছি গতিকে ভাবিলোঁ গাৰ্লছখিনি লেডিজখিনি এটা হেৰি থাকিব আৰু এটা ৰুমত হেৰি জেন্টছ থাকিব আৰু লেডিজৰ কাৰণে প্ৰসাদ ৰুম বনাই দিয়া হৈছে প্ৰসাধন ৰুম তেওঁলোকৰ অসুবিধা সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি সেইকাৰণে তেওঁলোকক ছেপাৰেট কৰি ৰাখিছোঁ এয়া আছিলে প্ৰধান শিক্ষয়িত্ৰীৰ মন্তব্য আমি উল্লেখ কৰিছোঁ যে চৰকাৰী বিদ্যালয় এখনত ইমান ধুনীয়া আটক ধুনীয়াকৈ তেখেতে পৰিৱেশ এটা গঢ় দিছে সমান্তৰালভাৱে উল্লেখ কৰিছোঁ যে যিসমূহ বিদ্যালয়ৰ কক্ষ আছে কক্ষসমূহৰ কোনোবাত যদি সাহিত্যৰথীৰ নাম আন কাৰোবাৰ মিত্ৰদেৱ মহন্তৰ নাম সমান্তৰালভাৱে বীৰ লাচিত বৰফুকনৰ নাম দেখিবলৈ পোৱা গৈছে আৰু উল্লেখ কৰিছোঁ যে যিসকল শিক্ষক আছে শিক্ষকৰ কথা বেলেগ শিক্ষয়িত্ৰীৰ কথা বেলেগ এই আঠশ বিৰাশীগৰাকী ছাত্ৰ ছাত্ৰী আছে য'ত কিছু এজন বা দুজন শিক্ষকৰ এতিয়া অভাৱ থকাৰ কথা উল্লেখ কৰিছে সেই যদি বিষয়টো দৃষ্টিগোচৰ হয় তেতিয়াহ'লে তেখেতসকলেও এক প্ৰকাৰ সুফল লাভ কৰিব আৰু এই বিদ্যালয়খনৰ পৰিৱেশ পুনৰ সতীঠ হৈ দেখুৱাব যে এটা প্ৰাকৃতিক পৰিৱেশৰ মাজতে আছে কবলৈ গ'লে বিশেষকৈ গছ গছনি আছে পূৰ্বতে আৰু বহু গছ আছিলে এতিয়া যিহেতু অট্টালিকা বনোৱা হ'ল কিছু গছ কটা গৈছে তাৰপিছত চৰকাৰৰ স্কীম এটা আহিছে সেইকাৰণে আমাৰ ডিমুলাইজ কৰা হৈছে আৰু এইবোৰ ৰুমবোৰ আগতে তিনিটা ৰুম ইয়াতে পাঁচটা ৰুম আছিলে সেইখিনি ডিমুলাইজ কৰা হৈছে এতিয়া ৰিচেণ্টলি আমাৰ পি এম ডিভাইনৰ অট্টালিকা হ'ব আৰু আৰু নতুন অট্টালিকা হ'ব যিহেতু আঠশ বিৰাশীগৰাকী ছাত্ৰ ছাত্ৰী আছে আৰু আমি উল্লেখ কৰিছোঁ যে প্ৰতিটো শ্ৰেণীৰে যদি চোৱা যায় তিনিটাকৈ শাখা আছে আৰু গুৱাহাটী মহানগৰী ন অসমৰ বাবে এটা ভাল খবৰ যে চৰকাৰী বিদ্যালয় বিশেষকৈ লখৰা অঞ্চলত স্থাপন হোৱা বেতকুচি উচ্চ মাধ্যমিক বিদ্যালয়কে এনেদৰে ছাত্ৰ ছাত্ৰীসকলে ঢাপলি মেলি অহাটো এক প্ৰকাৰ সকলোৰে বাবে সুখবৰ বা বিশেষ চৰকাৰী বিদ্যালয়ৰ বাবে সুখবৰ ওপৰত যিসকল দৃষ্টিগোচৰ কৰে তেখেতসকলে যি এবাৰ দৃষ্টিগোচৰ কৰি পুনৰ এই বিষয়টোত শিক্ষক নিয়োগ কৰে তেতিয়াহ'লে তেখেতসকলে উপকৃত হ'ব সমান্তৰালভাৱে ছাত্ৰ ছাত্ৰীসকলে উপকৃত হ'ব এক প্ৰকাৰ গুৱাহাটী মহানগৰীত যদিও আমি পাঠদানৰ ৰাতিপুৱাৰ ভাগৰ পাঠদানৰ বিষয়ে ক'বলৈ আহিছিলোঁ বা পাঠদানৰ বিষয়ে দেখুৱাবলৈ আহিছিলোঁ কিন্তু তাৰ বিপৰীতে আমি যিসমূহ দৃশ্য দেখিলোঁ বিশেষকৈ ৰাতিপুৱা চাৰে সাত বজাৰ পূৰ্বে তেখেতসকলৰ এচেম্বলি আৰম্ভ হয় এচেম্বলিত প্ৰাৰ্থনা কৰা হয় এক্সাৰচাইজ কৰা হয় মিউজিক ক্লাছ কৰা হয় অৰ্থাৎ সেইখিনি সময়তে গোটেই দিনটোৰ কামখিনি তাতে তেখেতসকলক বুজাই দিয়া হয় ছাত্ৰ ছাত্ৰীসকলক এক প্ৰকাৰ বহু ভালখিনি পদক্ষেপ তেখেতসকলে লৈছে আমিও বিশেষ বিচাৰিছোঁ যে উত্তৰ উত্তৰ কামনা কৰিছোঁ